এই মুহূর্তত মোর হইতে মৃদুলা বাইদেউ আছে আর তেওর কেনে ধরনের লগ পাইছিল প্রয়াত প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর হইতে কেনে ধরনের সম্পর্ক আছিল অথবা তেও যেতিয়া মুখ্যমন্ত্রী হয়ে আছিল সেই সময়ৰ আপনার হইতে কিবা স্মৃতি আছিল? সেই সময়ত মই মুখ্যমন্ত্রী হিসাবে তেখেতর ওচৰলৈ মোর কোনো ব্যক্তিগত কামত মই কেতিয়াও যোৱা নাছিল, কিন্তু তেখেতক বিভিন্ন সভায় সমিতিয়ে ক'ৰবাত লগ পাইছিলোঁ, কিন্তু ইমান তেওঁ সুন্দৰকৈ মাত বোল কৰিছিল, ইমান ঘৰুৱাভাৱে কথা পাতিছিল, সেই কথাটোৱে আমাক আকৃষ্ট কৰিছিল। আৰু বিশেষকৈ মই তেখেতৰ মানৱীয় গুণটোৰ কথা ক'ব খুজিছোঁ, তেখেতে যে সকলোকে সমানভাৱে, তেওঁ মোৰ স্বামীৰ বিয়োগৰ সময়ত তেখেত আমাৰ ঘৰলৈ দুদিনো আহিছিলে, আৰু এনেকুৱা নহয় যে আহিয়ে কিছু সময় বহিয়ে গুচি গৈছে, সেইটো নহয়, বহুত সময় পৰিয়ালৰ লোকৰ সৈতে কথা বতৰা পাতি তেনেকৈয়ে গৈছিলে, বাইদেউ আহিছিল। আজি এই মুহূৰ্তত মোৰ সেই কথাবিলাকেই মনলৈ আহিছে, সেইটোৱে প্ৰাৰ্থনা জনাম ভগৱানৰ ওচৰত, তেখেতৰ আত্মাই যেন চিৰশান্তি লাভ কৰে। আপুনি সেই সময়ত যেতিয়া আপুনি এগৰাকী অভিনেত্রী, জনপ্রিয় অভিনেত্রী, আপনি বহু সিনেমা করে আসে, সেই সময়ত কিন্তু তেখেতে অসমৰ মুখ্যমন্ত্রী আছিল, আৰু সেই সময়ত যে আলফাৰ যি ধরনের সংঘাত হৈছিল বা অসমত যে ধরনের পরিস্থিতি আছিল, সেয়া কিন্তু যেতিয়া মুখ্যমন্ত্রী হৈ অহাৰ পিছত বহু পরিমাণে নোহোৱা হৈছিল, আপুনি সেইটো অনুভব করেন? সেইটো সকলোৱে অনুভব করে, আৰু ৰাজনীতিবিদ হিচাপে কব পৰা মোৰ ধৃষ্টতা নাই, কিন্তু মই এইটোৱেই ক'ম যে তেখেতগৰাকী সুযোগ্য মুখ্যমন্ত্রী বা এগৰাকী মানৱ দৰদী ব্যক্তি। তেওঁৰ আদৰ্শ লোৱাৰ প্ৰয়োজন আছে নেকি বাকী যিসকল ৰাজনীতিৰ পথাৰত আহিছে তেনে লোকসকলে? নিশ্চয় থাকিব। ধন্যবাদ।